Hello everyone, মোৰ নতুন এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছো। আশা কৰিছো আপোনালোকৰ সকলোৰে খবৰ ভাল, মোৰো ভালে। তো আজি আপোনালোকৰ ওচৰলৈ আকৌ এটি মই ভিডিঅ' লৈ আহিছো। এইখিনি নিমপাত আনি থৈছো মই। এতিয়া মই নিমপাতখিনি ধুনীয়াকৈ ধুই মিক্সিত পিছি নিমপাতৰ ৰসখিনি উলিয়াই লওঁ। তাৰ পিছত নিমপাতৰ ৰস দি কি বনাম ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব যে মই নিমপাতৰ ৰস দি কি বনাম আজি। তো বলক ভিডিঅ'টো মাজলৈ যাওঁ। তো এইখিনি মই পিছি লওঁ এতিয়া মিক্সিত পিছি ৰসটো উলিয়াই লওঁ তাৰ পিছত আপোনালোকক লগ পাই আছো। তো এতিয়া মই নিমপাতখিনি পিছি ললো এয়া তো হৈ গ'ল পিছা। এতিয়া এইখিনিৰ পৰা মই ৰসটো উলিয়াই ল'ম। এই চেকনি পাতেদি চেকি ৰসটো উলিয়াই ল'ম। নিমপাতৰ ৰসখিনি উলিয়াই ললো। এয়া চাওক অলমোষ্ট এক বাটিয়ে হ'ব লৈছে, কিন্তু যদি মই ভালকৈ চেপিলোহেঁতেন তেতিয়াহ'লে চাগে এক বাটি হ'লহেঁতেন, কিন্তু ইমান চেপি নাথাকিলো কাৰণ নিমপাতৰ ৰসটো ইমান বেছি তিতা। যিমানখিনি ওলাইছে এইখিনিয়ে চাফিচিয়েণ্ট, মানে অকণমানহে বাকী আছে এক বাটি হ'বলৈ। তো এতিয়া এইখিনি মই কি বনাম ভিডিঅ'টো শেষলৈকে স্কিপ নকৰাকৈ চাই থাকিব। দেখাই আছোঁ এতিয়া কি বনাম। তো আজি মই কি বনাব গৈ আছোঁ আইডিয়া কৰিব পাৰিছেনে? এইটো হৈছে চকলেটৰ বক্স। 100 যে লয় 100 লোৱা চকলেটৰ বক্স, আৰু ইয়াৰ ভিতৰত যোনটো কভাৰ হয় মানে চকলেট থকা কভাৰটো সেইটো উলিয়াই ল'ম এতিয়া। তো ইমান ভাল লাগিছে দেখি পিনি এইটো। তো এইটো চকলেট থকা কভাৰটো কি কামত লগাম দেখাই আছোঁ। বহুত বেছি ইণ্টাৰেষ্টিং হয়। ইয়াত যিমানবোৰ চকলেট আছিলে তাৰ যোনবোৰ মানে চকলেট থকা ঠাইবোৰ সেইখিনিত মই এটা বস্তু বনাম। তো কি বনাম নিমৰস দি পেলাই সেইখিনি শেষলৈকে চাব। বনাম কি মই কৈ দিছোঁ আৰু। এইটো একদম পুৰা চেপছকেইটা চাবোনৰ চেপছৰ দৰে দেখিছে নহয়, পুৰা চেপছকেইটা চাবোনৰ চেপছৰ দৰে। তো মই ভাবিছোঁ আজি মই ঘৰতে নিম চাবোন বনাম, সেইকাৰণে নিমপাতৰ ৰসখিনি উলিয়াই ল'লোঁ। তো চাবোন বনোৱাৰ কাৰণে মই মানে চিলিকন কিনা নাই। তো মই চকলেটৰ বক্স এটা কিনি ৰাখিছিলোঁ, চকলেট খালোঁ। তাৰপিছত এইটো বক্সটো দেখিলে একদম পুৰা চেপছবোৰ চাবোনৰ চেপছৰ দৰে। যেনেকৈ আমি চাবোন বনোৱাৰ কাৰণে চিলিকনখন কিনিলে যেনেকুৱা চেপছ আহে চেম চেপছবোৰ তেনেকুৱা। তো সেইকাৰণে মই ভাবিলোঁ চাবোন বনোৱাৰ কাৰণে চিলিকন কিনাতকৈ মই এই চকলেটৰ বক্সটোকে চাবোন বনোৱাত কামত লগাম। সেইকাৰণে মই পেলাই নিদি থৈ দিলোঁ। তো সেয়াই। আৰু আগতে মই এটা চাবোন বনোৱাৰ ভিডিঅ' মোৰ চেনেলত দিছিলোঁ, যদি আপোনালোকে চোৱা নাই ডেছক্ৰিপশ্যনত লিংকটো দি থৈ দিম, চাবগৈ পাৰিব। তেতিয়া মই চাবোন বনাইছিলোঁ হালধি ৰস আৰু নেমু ৰস মিক্স কৰি পেলাই বনাইছিলোঁ। আৰু কোনো চিলিকনত বনোৱা নাছিলোঁ বা এনেকৈ চকলেটৰ কভাৰটো বনোৱা নাছিলোঁ। বাতি আৰু কাপ তেনেকুৱা ধৰণৰ বস্তুতে মই ফাৰ্ষ্ট টাইম যিহেতু বনাইছিলোঁ, বনাই চাইছিলোঁ, হৈছিল ধুনীয়াকৈ। বাচন ধোৱা চাবোনো বনাইছিলোঁ আৰু গা ধোৱা চাবোনো বনাইছিলোঁ। বাচন ধোৱা চাবোন বনাইছিলোঁ এটা, গা ধোৱা চাবোন 5টামান হৈছিলে। হালধি আৰু নেমু ৰস মিক্স কৰি পেলাই বনাইছিলোঁ। তো বহুত দিন গ'ল সেইখিনি চাবোনে, এতিয়া সেইখিনি শেষ হ'ল। সেইটো কাৰণে ভাবিছোঁ আজি আকৌ নিমপাতৰ ৰস দি চাবোন বনাম। আৰু যিহেতু চকলেটৰ বক্সটো আছে গতিকে চিলিকন অৰ্ডাৰ কৰা দৰকাৰ নাই, এইটোতে চাবোনৰ চেপছবোৰ আছে, গতিকে ইয়াতে মই বনাব পাৰিম। আৰু এইখিনি হৈছে চ'প বেছ মই এতিয়া নতুনকৈ অৰ্ডাৰ কৰা নাই। আগৰবাৰ চাবোন বনাওঁতে বেছিকৈ যিহেতু অৰ্ডাৰ কৰিছিলোঁ 500 গ্ৰাম অৰ্ডাৰ কৰিছিলোঁ মই, তাৰ পৰা আধাহে ইউজ কৰিছিলোঁ। তো আধা আছিলে এইখিনি, তো আজি এইখিনি ইউজ কৰিম। তো সেইকাৰণে নতুনকৈ চ'প বেছ অৰ্ডাৰ কৰা নাই। আৰু চিলিকনো অৰ্ডাৰ কৰিবলগীয়া নহ'ল, যিহেতু মোৰ ব্ৰেইনত আহি গ'ল যে এখন মই থৈ দিওঁ, চকলেটটো খালোঁ যিহেতু এইখন মই চাবোন বনোৱাত কামত আহিব। তো এতিয়া মই কেনেকৈ চাবোন বনাওঁ দেখাই আছোঁ। যিসকলে মোৰ আগৰ ভিডিঅ'টো চোৱা নাই, যদি হালধি আৰু নেমু ৰসৰ চাবোন বনোৱা চাব বিচাৰে বা বাচন ধোৱা চাবোন বনোৱা চাব বিচাৰে, তেতিয়াহ'লে আপোনালোকে গৈ মোৰ চেনেলত মই ডেছক্ৰিপশ্যনত লিংকটো দিও থৈ দিম, গৈ পেলাই আপোনালোকে চাব পাৰিব বাচন ধোৱা চাবোন কেনেকৈ একদম ইজিতে বনাব পাৰিব ঘৰতে। আৰু
আৰু হালধি ৰস আৰু নেমু ৰস দি গা ধোৱা চাবোন কেনেকৈ বনাব পাৰিব সেইটো ভিডিঅ' চাব পাৰিব। আৰু মই একদম পূৰা প্ৰমাণ পাইছিলোঁ, মানে বাচন ধোৱা চাবোন যেতিয়া বনাইছিলোঁ ন, বহুত ধুনীয়া, কেৰাহীখন বহুত ধুনীয়া চাফা হয়, সেইটো সঁচা কথা। এতিয়া বাৰু শেষ হ'ল, কাৰণ বহুত দিনটো নাযায় এটা চাবোনে, গতিকে এতিয়া কিনা চাবোনে ব্যৱহাৰ কৰিছোঁ। আকৌ মন গ'লে কেতিয়াবা বনাম, যিহেতু মই টাইম নাপাওঁ, গতিকে টাইম পালে কিবা কিবি কৰি থাকোঁ। আজি যিহেতু দেওবাৰ টাইম পাইছোঁ, সেইকাৰণে ভাবিছোঁ চব বেছখিনিও আছে, গতিকে নিমপাতৰ ৰসেদি চাবোনে বনাওঁ, এনেকৈ ভাবিলোঁ। তো সেয়াই। এতিয়া আগতে যেতিয়া মই চাবোন বনাইছিলোঁ, হালধি আৰু নেমু ৰস দি পেলাই গা ধোৱা চাবোন আৰু বাচন ধোৱা চাবোন বনাইছিলোঁ, তেতিয়া মই চব বেছখিনি ডবল বইলিং প্ৰচেছত কৰি লৈছিলোঁ। মানে কেৰাহীখনত গৰম পানী দি তাৰ ওপৰত মই চাহ বনোৱা চচটোত চব বেছখিনি দিছিলোঁ, সৰু সৰু টুকুৰা কৰি কাটি। তেনেকৈ ডবল বইলিং প্ৰচেছত মই চব বেছখিনি গলাই লৈছিলোঁ। কিন্তু এইবাৰ মই ডবল বইলিং প্ৰচেছত চব বেছখিনি কৰি নলওঁ, ডাইৰেক্ট গলাই ল'ম। তো কেনেকৈ ডাইৰেক্ট গলাম সেইটোও চাব, আৰু যদি আগৰ ভিডিঅ'টো চাব বিচাৰে তেনেহ'লে আগৰ ভিডিঅ'টো চাব পাৰিব। তো এতিয়া ষ্টাৰ্ট কৰোঁ বনোৱা। আৰু এতিয়া এইখনটো দেখালে বাৰু, ইয়াতে চাবোনৰ ষ্টেপছবোৰ আছে, ইয়াতে দিম। কিন্তু তাৰ আগতেতো মই চব বেছখিনি গলাই ল'ব লাগিব ন। চব বেছৰ টুকুৰাটো যিহেতু বহুত ডাঙৰ হৈ আছে, গতিকে সৰু সৰু টুকুৰাকৈ কাটি লওঁ ফাৰ্ষ্ট। তো এতিয়া চব বেছখিনি ধুনীয়াকৈ সৰু সৰুকৈ কাটি ল'লোঁ। এয়া চাওক, পূৰা সৰু সৰুকৈ কাটি ল'লোঁ পিচ পিচ কৰি। আৰু চব বেছখিনি অলপ বেছি হ'ব লাগে, তেতিয়াহে চাবোনটো টান হয়। যদি অলপ কম হয় চব বেছ, তেতিয়াহ'লে চাবোনটো ঢিলাও হ'ব পাৰে, সেইকাৰণে অকণ বেছিকৈ ল'ব। আৰু মই গোটেইখিনি দি দিছোঁ। তাৰপিছত এতিয়া মই বাকীখিনি আপোনালোকক বেক কেমেৰা কৰি দেখাই দিওঁ, কাৰণ ফ্ৰণ্ট কেমেৰাত ধৰিব নোৱাৰিব ভালকৈ, সেইকাৰণে বেক কেমেৰা কৰি দেখাই দিম। তো এতিয়া এইখিনি চব বেছখিনি মই এই চচটোতে গলাই ল'ম। আগতে কেৰাহী এখনত গৰম পানী কৰি তাৰ ওপৰত এই চচটো দি গলাইছিলোঁ চব বেছখিনি, মানে ডবল বইলিং প্ৰচেছত কৰিছিলোঁ। কিন্তু এইবাৰ ভাবিছোঁ ডাইৰেক্ট গলাম, ডবল বইলিং প্ৰচেছত নকৰোঁ, ডাইৰেক্ট কৰিম। তো এতিয়া বেক কেমেৰা কৰি বাকীখিনি দেখাই দিওঁ। এয়া চাওক, জুইত দিয়াৰ লগে লগে চব বেছখিনি ধুনীয়াকৈ গলিব লৈছে। মই ইয়াতে চব বেছখিনিৰ লগত পানী মিক্স কৰা নাই, পানী মিক্স কৰিব নালাগে, নিজে গলি যাব ধুনীয়াকৈ। চব বেছখিনি পূৰা গলি গ'ল, নাই অলপো, তো পূৰা গলি গ'ল। এতিয়া মই নিমৰ ৰসখিনি দি দিওঁ, উতলিবলৈ লৈছে। তো এতিয়া মই নিমৰ ৰসখিনি দি দিওঁ। নিমৰ ৰসখিনি দিয়াৰ লগে লগে চাব পাৰে কালাৰটো কি ধুনীয়া হৈছে, একদম ফুড কালাৰ প্ৰয়োজন হোৱাই নাই, নেচাৰেল কালাৰ হয় এয়া। এনেধৰণে অলপ সময় উতলিবলৈ দিম, অলপ গোটা হ'বলৈ দিম, কাৰণ বেছি পনীয়া হৈ আছে। অলপ সময় মিক্স হ'বলৈ দিম, লাৰি থাকিব লাগিব তলত যাতে লাগি নাযায় তেনেকৈ। এতিয়া চবতে অলপ অলপ তেল দি লৈছোঁ, তেলখিনি সানি ল'ম, তেতিয়াহে চাবোনকেইটা যেতিয়া টাইট হ'ব তেতিয়া উলিয়াবলৈ সুবিধা হ'ব, নহ'লে লাগি ধৰিব পূৰা। এতিয়া এইখিনি মই তেলখিনি ভালকৈ সানি লওঁ। মই এইখনত তেলখিনি সানি লোৱাৰ লগে এইপিনে আমাৰ নিমপাতৰ ৰসখিনি আৰু চব বেছখিনি মিক্স কৰা হৈ গ'ল। ওপৰত অলপমান ফেন উঠি আছে, সেইখিনি পেলাই দিব লাগিব পিছত, কিন্তু কমি গ'লগৈ, বহুত ধুনীয়া হৈছে। আৰু এতিয়া ইয়াত বাকি দিওঁ, আৰু বেছি তেল যদি পৰে তেন্তে অলপ এনেকৈ মুচি ল'ব পাৰে, কাৰণ বহুত বেছি তেলো নালাগে আমাক, অলপ মুচি ল'ব পাৰে। এতিয়া মই এইখিনি দিওঁ ইয়াতে। বহুত ধুনীয়া কালাৰ আহিছে, একেবাৰে ফুড কালাৰ মিক্স কৰিবলগীয়া হোৱা নাই। এতিয়া মই চব বেছখিনি আৰু নিমপাতৰ ৰসখিনি একেলগে দেখিলে থলোঁ, কিন্তু ক'ত থলোঁ এটা ইণ্টাৰেষ্টিং কথা আপোনালোকৰ সৈতে শ্বেয়াৰ কৰোঁ। এনেধৰণে আপোনালোকে একেবাৰে নকৰিব, মোৰ ডিচিশ্যনটো একেবাৰে ভুল আছিলে। একচুৱেলি মই যে চকলেটৰ বাকচটোত ঢালি দিছিলোঁ, চাওক কি হৈ গ'ল। মানে মই ভাবিছিলোঁ চিলিকনৰ দৰে বুলি ভাবিছিলোঁ, কিন্তু নহয়, এইখন গলি গৈছিলে। গলি যোৱাৰ কাৰণে আকৌ মই গোটেইখিনি বস্তু আকৌ আমাৰ যোনটো
চাবোন ধোৱা কেছ থাকে, চাবোনৰ কেছটোত ঢালি থৈ দিলোঁ। এতিয়া হ'বলৈ লৈছে। আগৰবাৰ মই চিলিকন নাই কাৰণে বাতিত আৰু কাপত বনাইছিলোঁ, তেতিয়াও বহুত ধুনীয়াকৈ হৈছিলে। কিন্তু এইবাৰ মই ভাবিলোঁ যে চকলেটৰ বক্সটোত ইমান ধুনীয়া চাবোনৰ চেপছ আছে, ইয়াতে বনাওঁ বুলি ভাবিলোঁ। কিন্তু কথাটো হ'লগৈ তেনেকুৱা, গৰম বস্তু পূৰা গৰমে গৰমে ঢালি দিলোঁ। অলপ ঠাণ্ডা কৰি ঢালি দিয়া হ'লে নহ'ল হয় চাগে তেনেকুৱা, কিন্তু মই গৰমে গৰমে ঢালি দিলোঁ। ঢালি দিয়াৰ কাৰণে এইখন গলি, আৰু গলি যোৱাৰ কাৰণে মই আকৌ এইখিনি আঁতৰাই পেলাই আমাৰ চাবোনৰ যোনটো কেছ হয় কেছটোত থৈ দিছোঁ। এতিয়া টাইট হ'বলৈ লৈছে। আপোনালোকে চাব পাৰে ইয়াত ঢালি দিওঁতেও এয়া চাওক, এই যে হৈছে ইয়াত যে ঢালি দিছিলোঁ সেইখিনিও টাইট হৈছে। চাওক এয়া দেখিছেনে, যিমানখিনি লাগি আছে সেইখিনিও মানে টান হৈছে একদম পূৰা চাবোনৰ দৰে। গতিকে তাত যোনটো থৈছোঁ সেইটো হ'বই, আৰু চাবোন বনোৱাটো একেবাৰে সহজ। তো ডিচিশ্যনটো মোৰ ভুল আছিলে। চিফ এইটো যে গলি যাব গৰমে গৰমে দিলে মই গম পোৱা নাছিলোঁ একচুৱেলি। মানে চাবোন বনোৱা যে চিলিকনখন সেইখনৰ দৰে বুলি ভাবিছিলোঁ, কিন্তু নহয়, ইয়াৰ যে প্লাষ্টিকটো অলপ হাৰ্ড হয়, মানে গৰমে গৰমে দিওঁতে মানে গলি গ'লগৈ। কিন্তু চাবোন বনোৱা চিলিকনখনত গৰমে গৰমে দিলেও গলি নাযায়, কিন্তু মই সেইটো অনুভৱ নকৰিলোঁ। কিন্তু যি কি নহওক, তথাপিও মই আকৌ আমাৰ চাবোনৰ কেছটোত ঢালি থৈ দিলোঁ। কিন্তু এটাই হ'ল, ইয়াত দিলে 3টা হ'লহেঁতেন, কাৰণ মই বহুত বেছিও বনোৱা নাছিলোঁ যিহেতু। 3টা চাবোন ওলালহেঁতেন ইয়াত দিওঁতে, কিন্তু এইটো গলি যোৱাৰ কাৰণে মই আকৌ এয়া আমাৰ চাবোনৰ কেছটোত ঢালি থৈ দিছোঁ। এতিয়া টাইট হ'বলৈ লৈছে আৰু অলপ সময় লাগিব, অকণমান ঢিলা হৈ আছে, আৰু অলপ সময় লাগিব। তাৰপিছত মই আপোনালোকক উলিয়াই পেলাই দেখাম। ইয়াতো এটাই হৈ গ'ল চাবোন, ডাঙৰ চাবোন এটা হৈ গ'ল, কিন্তু ইয়াত 3টা হ'লহেঁতেন। কিন্তু মোৰ ডিচিশ্যন ভুল আছিলে। আৰু এটা বস্তু দেখাওঁ দেই, এই যে চচটোত বনাইছিলোঁ যে, এইখিনি এই চচটোত লাগি আছিল, সেইখিনি ৰুকি পেলাই উলিয়াইছোঁ। মানে এইখিনিও বহুত টাইট হৈছে, শব্দ শুনিছে। চাবোনটো টান হোৱাৰ টাইমিং বুলি ক'লে মই টাইমিং নিদিওঁ, কাৰণ যদি চ'প বেছখিনি যেতিয়া গলাই থকা যায় বা নিমৰ ৰসখিনি মিক্স কৰোঁতে যদি অলপ পনীয়া টাইপৰ হৈ থাকে, তেতিয়াহ'লে চাবোনটো টাইট হ'বলৈ টাইম লাগিব। আৰু যদি চ'প বেছখিনি নিমৰ ৰসখিনি গলাওঁতে যদি অলপ গোটা যেন হয়, তেতিয়াহ'লে সোনকালে টাইট হ'ব। আৰু মই যিহেতু গলাওঁতে অলপ গোটা যেন হৈছিলে, আপোনালোকে দেখিছিলে, গতিকে মোৰ সোনকালে টাইট হ'ব, কাৰণ এইখিনি এতিয়াতে টাইট হ'ল। ইয়াৰ পৰা এই চচটোৰ পৰা মই এৰুৱাবই পৰা নাই, ইমান টাইট হ'ল। গতিকে চাবোনটোও বহুত সোনকালে আপোনালোকক ওলাই দেখাব পাৰিম। গতিকে সেইটো চ'প বেছখিনি যেতিয়া গলাই থকা যায়, সেই গলোৱাৰ ওপৰত নিৰ্ভৰ কৰে। আৰু কিমানটা চাবোন বনায় সেইটো চ'প বেছখিনিৰ ওপৰত ডিপেণ্ড কৰিব, আপুনি কিমানখিনি চ'প বেছ লৈছে। এইখিনি মই পেলাই নিদিওঁ, এইখিনি মই গা ধোৱাত ইউজ কৰিম, কাৰণ মেহনত কৰি বনাইছোঁ যিহেতু। আৰু এতিয়া মই চাবোনটো উলিয়াই দেখাম, কিন্তু তাৰ আগতে এইখিনি চাফা কৰি লওঁ। তেতিয়ালৈকে আপোনালোকে অকণমান অপেক্ষা কৰক, মই এইখিনি চাফ চিকুণ কৰি লওঁ, তাৰপিছত আপোনালোকক চাবোনটো উলিয়াই দেখাম। তো এতিয়া মই আপোনালোকক চাবোনটো উলিয়াই দেখাওঁ, কাৰণ যোনখিনি চাবোন বনোৱাৰ কাৰণে বাচন বৰ্তন লেতেৰা কৰিছিলোঁ, সেই বাচন বৰ্তনখিনি ধুই ল'লোঁ, আৰু তেতিয়ালৈকে চাবোনটো টাইটো হৈ গ'ল। আৰু এতিয়া মই আপোনালোকক চাবোনটো উলিয়াই দেখাওঁ। চাওক, অলপো ফুড কালাৰ নিদিয়াকৈ একদম নেচাৰেল নিম পাতৰ ৰসৰ চাবোন হয়। আৰু ইয়াত কোনো কেমিকেল মিক্স নাই, কোনো ফুড কালাৰ মিক্স নাই। এনেধৰণে আপোনালোকে একদম মানে অতি সহজে ঘৰতে যদি চাবোন বনাই ব্যৱহাৰ কৰিম বুলি ভাবে, এনেধৰণে কৰিব পাৰিব। এতিয়া মই এইটো আপোনালোকক উলিয়াই দেখাম। ফাৰ্ষ্টতে এই চাবোনৰ কেছটো যিহেতু অকণমান তেল সানি লৈছিলোঁ, গতিকে উলিয়াত সুবিধা হ'ব। এনেধৰণে অলপমান এনেকৈ কৰি দিব লাগিব চব পিনৰ পৰা। তাৰপিছত চাওক কি ধুনীয়া হৈছে। হৈছেনে ধুনীয়া চাবোন? অ' মাই গড, কি টাইট হৈছে চাওক। 30 টকীয়া চাবোন হৈছে, একদম 30 টকীয়া 50 টকীয়া চাবোন হৈছে, ডাঙৰকৈ বনাইছোঁ যিহেতু। নেচাৰেল চাবোন হয় আৰু ব্যৱহাৰ কৰিও ভাল লাগে। তো বাছ আজিৰ ভিডিঅ'টো ইমানখিনিয়ে। কেনেধৰণে মই একদম কম সময়তে, বহুত কম সময়তে হয় চাবোন বনাই দেখালোঁ আপোনালোকক। যদি আপোনালোকে এনেধৰণে ঘৰতে চাবোন বনাই ব্যৱহাৰ কৰিব বিচাৰে, চাবোন বনাব পাৰিব। আৰু একেবাৰে সহজ, আৰু পূৰা টাইট হৈছে। আৰু নিয়মটো আপোনালোকক কৈ দিছোঁ, যদি আপোনালোকে ডবল বইলিং প্ৰচেছত বনাম বুলি ভাবে, তেতিয়াহ'লে মোৰ আগৰ ভিডিঅ'টো চাব। মোৰ নামটো ইউটিউবত গৈ চাৰ্চ কৰিব #Pooja Das Morigaon বুলি, তেতিয়া মোৰ চেনেলটো আহি যাব, আৰু তাতে চাবোন বনোৱা ভিডিঅ'টো পাব আপোনালোকে।
আপোনালোকে আৰু যদি ডাইৰেক্ট চব বেছখিনি গলাই পেলাই চাবোন বনাম বুলি ভাবে তেতিয়াহ'লে আজি ভিডিঅ'টো কামত আহিব তো দুইটা ভিডিঅ' আপোনালোকে চাব পাৰিব আগৰ ভিডিঅ'টোত আছিলে হালধি আৰু নেমু ৰস মিক্স কৰি বনোৱা আছিলে চাবোন আৰু বাচন ধোৱা চাবোনো বনোৱা আছিলে কিন্তু আজি যোনখিনি চব বেছ ৰখিছিলে আগৰ চাবোন বনাওঁতে সেইখিনিয়ে মই ভাবিলোঁ আজি যিহেতু ফ্ৰী আছোঁ আৰু এটা নিম চাবোন বনাই থৈ দিওঁ সেইকাৰণে নিমেদি চাবোন বনালোঁ তো এটাই হৈছে ডাঙৰকৈ 50 টকীয়া চাবোন হৈছে তো সেয়াই তো আজি ভিডিঅ'টো কেনে পালে জনাব যদিহে ভিডিঅ'টো ভাল পালে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যিসকলে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যিসকলে ফেচবুকত চাই থাকে ফেচবুক পেজটো ফ'ল' কৰি দিব আৰু ফেচবুকত ভিডিঅ'টো চাই যিহেতু ভিডিঅ'টো লাইক এটাও কৰি দিব আকৌ তো আৰু যিসকলে ফেচবুকত চাই থাকে ফেচবুকৰ পৰা আহি মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব মোৰ ইউটিউব চেনেলটোৰ নাম হৈছে #Pooja Das Morigaon আৰু মই ডেছক্ৰিপশ্যনত লিংকটো দি থৈ দিম আপোনালোকে লিংকটোত ক্লিক কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব পাৰিব এতিয়া আকৌ মই এই চাবোনটো এই চাবোনৰ বক্সটোতে ভৰাই ৰাখিম কাৰণ যিহেতু গা ধোৱাত ইউজ কৰিব লাগিবই গতিকে এইটোতে ভৰাই ৰাখোঁ তো আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ নতুন এটা ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম বাই বাই লাভ ইউ